আজি আমালোকে দুই জিলা গোবৰ অন্তৰ্গত কাছমানা গাঁও পঞ্চায়তত হৰিঞ্চৰা নৈৰ এবুকু হৰিঞ্চৰা বিলত এবুকু পানীত অৰ্ধলম্ব হৈ অখিল গগৈৰ মুক্তিৰ দাবীত যথা কৰি গা বিৰোধী যিবিলাক নেতাক গ্ৰেপ্তাৰ কৰিছে এই নেতাবিলাকৰ বিনা যাতে মুক্তিৰ দাবীত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিছে। এই কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰক এটাই সকীয়াই নিদিব বিচাৰিছো যে অতি সোনকালে গা বিৰোধী নেতাবিলাকক মুক্তি দিব লাগে, অন্যথা ইয়াতকৈ আৰু ভয়াৱহ পৰিস্থিতি হ'ব। এই কথা কিন্তু স্পষ্ট, জয় আহোম।